নমস্কাৰ মই হিমাংশু প্ৰসাদ দাস 2019 লোকসভা নিৰ্বাচন আহি আছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰকৃত গণতন্ত্ৰৰ স্বাৰ্থত অসমৰ ৰাইজক আমাৰ তৰফৰ পৰা অনুৰোধ জনাব খোজোঁ যে কোনেও যেন এটা মদৰ বটল বা কেইটামান টকাৰ বিনিময়ত নিজৰ ভোট নিজৰ বিবেকক বিক্ৰী নকৰে যি কৰে আপোনালোকৰ নিজৰ চিন্তাৰে কৰে তাকেই অনুৰোধ তাৰ লগতে অসমৰ ৰাইজক ক'ব খোজা আন এটি কথা হ'ল যেতিয়া আপোনালোকৰ ওচৰলৈকে ভোট বিচাৰি কোনোবা প্ৰাৰ্থী আহিব তেওঁক আমাৰ কি হয় বহু সময়ত ভোট বিচাৰি অহাৰ লগে লগে নিজৰ গাঁওখনত সোমোৱাৰ লগে লগে আমি নামঘৰটোলৈকে লৈ যাওঁ তেওঁৰ পৰা কিবা এটা আমি বিচাৰোঁ বা ক্লাববিলাক থাকে ডেকা ল'ৰাবিলাকে তেওঁক লৈ যায় তেওঁৰ পৰা কিবা এটা বিচাৰে খানা খাবৰ কাৰণে হওক বা কিবা এটা বেলেগ কামৰ কাৰণে হওক আৰু ৰাইজখন হাতৰ পৰা নোযোৱাৰ স্বাৰ্থত বা ভোটকেইটা পোৱাৰ স্বাৰ্থত ডেকা ল'ৰাকেইটাক সন্তুষ্ট কৰি ৰখাৰ স্বাৰ্থত সেই প্ৰাৰ্থীজনে পইচা বিলাই যায় এফালৰ পৰা এটা তাতেই লাগিব আৰম্ভ কৰে এটা কেনা যেনে ধৰা হ'ল যে মই ইলেকশ্যন খেলিছোঁ ইলেকশ্যন খেলি মই ভোট বিচাৰি গৈছোঁ মানুহৰ ওচৰলৈকে আৰু মানুহে মই যোৱাৰ লগে লগে যিহেতুকে মই প্ৰাৰ্থী গতিকে মইতো সকলোৰে ওচৰত মূৰ দোৱাই থাকিবই লাগিব ভোট নোযোৱালৈকে গতিকে কোনোবা আহিলে কোনোবাই কিবা এটা ডিমাণ্ড কৰিলে কোনোবাই ক'লে যে নামঘৰটোৰ ভিতৰলৈকে লৈ গৈ প্ৰণাম ল'ব দিলে আশীৰ্বাদ ল'ব দিলে দি ৰাইজখনৰ নামত কিবা এটা নামঘৰটোৰ নামত কিবা এটা দি যাবলৈ ক'লে ময়ো দি গ'লোঁ ডেকা ল'ৰাবিলাকে আহি ক'লে যে মোক ক্ৰিকেট বেট লাগে আমাক কিবা লাগে ক্লাবটো বেয়া হৈছে তাৰ কাৰণে কিবা এটা লাগে আৰু মই দি গ'লোঁ দি যাবলৈ মই বাধ্য কিয়নো মোক ভোট লাগে আৰু কাকো মই সেইখিনি সময়ত অসন্তুষ্ট কৰিব নোৱাৰোঁ কিন্তু ইমানখিনি পইচা মোৰ নাই মই ইলেকশ্যন খেলিছোঁ মোৰ সামান্য নিজৰ সম্পত্তি আছে সেইখিনি সম্পত্তিৰে মই ইমানখিনি মানুহক সন্তুষ্ট কৰি যাব নোৱাৰোঁ তেতিয়াহ'লে মই কৰিম কি তেনেস্থলত মই কৰিম এটাই কাম সেইটো হ'ল যে মই কোনোবা ধনী মানুহ কোনোবা ঠিকাদাৰ কোনোবা কোম্পানীৰ মালিক কোনোবা পুঁজিপতি তেওঁলোকৰ পৰা মই টকা ধাৰ ল'ম বা তেওঁলোকে মোক টকা ধাৰ দিব কিয়নো ইলেকশ্যন জিকি গ'লে তেওঁলোকৰ বহুত বহুত কিছুমান লাভ আছে আৰু মই তেওঁলোকৰ পৰা টকা ধাৰ ল'লোঁ ধৰা হ'ল যে মই 1 কোটি টকা কোনোবা এজন এ নামৰ ঠিকাদাৰ বা বি নামৰ কোনোবা এটা কোম্পানীৰ পৰা বা চি নামৰ কোনোবা এজন পুঁজিপতিৰ পৰা মই পইচা ধাৰ ল'লোঁ যাতে ইলেকশ্যনৰ সময়ত মই খৰচ কৰিব পাৰোঁ মানুহে খোজামতে মানুহে বিচাৰিলে মই পইচা দি দিব পাৰোঁ আৰু মই ইলেকশ্যন জিকিও গ'লোঁ এতিয়া ইলেকশ্যন জিকাৰ পিছত মোৰ প্ৰথম কাম কি হ'ব মোৰ প্ৰথম কাম মোৰ নিজৰ সমষ্টিৰ মানুহক তেওঁলোকে পাব লগা সুবিধাসমূহ দিয়া নে মই যাৰ পৰা টকা ধাৰ লৈছিলোঁ ইলেকশ্যন খেলিবৰ কাৰণে তেওঁলোকৰ টকাখিনি উভতাই দিয়া আৰু ভাবোঁ যে এইটোৱে হৈ আছে যোৱা কিছুদিনবিলাকত যোৱা সময়বিলাকত যে আমি প্ৰতিনিধি নিৰ্বাচন কৰোঁ আৰু প্ৰতিনিধি নিৰ্বাচন কৰি আমি যাক পঠিয়াওঁ তেওঁৰ শাসনকালত তেওঁ আচলতে জনতাৰ প্ৰতি তেওঁৰ দায়িত্ব পালন কৰাতকৈও তেওঁ ইলেকশ্যনৰ সময়ত যিসকল মানুহে তেওঁক হেল্প কৰিছিলে পইচা দি সহায় কৰিছিলে সেই মানুহখিনিকহে তেওঁ ছাৰ্ভিচ দিয়াৰ কাৰণে 5 বছৰ সময় অতিবাহিত কৰে আৰু ইয়াতে আমাৰ কিছুমান ভুল থাকি যোৱা যেন অনুভৱ হয় আৰু এই অনুভৱখিনিৰ কাৰণে আজি অসমৰ ৰাইজৰ আগত এই ভিডিঅ'টো নিৰ্মাণ কৰিছোঁ প্ৰথম কথাটো হ'ল গণতন্ত্ৰক আমি যদি ৰক্ষা কৰিব লগা হয় তেতিয়াহ'লে আমাৰ প্ৰতিনিধিসকলক আমাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব লাগিব আমাৰ নিয়ন্ত্ৰণৰ পৰা বাহিৰত গৈ যদি তেওঁলোক কোনোবা পুঁজিপতি কোনোবা ধনী মানুহৰ গোলাম হয় তেওঁ আমাৰ অথচ ৰূপটো তেওঁৰ ছবিখন হ'ল তেওঁৰ পৰিচয়টো হ'ল আমাৰ প্ৰতিনিধি কিন্তু বাস্তৱত হয়গৈ তেওঁ কেইজনমান পুঁজিপতিৰ প্ৰতিনিধি এতিয়া পুঁজিপতিৰ প্ৰতিনিধি কৰি তেওঁলোকক আমি শাসনভাৰ সংবিধানৰ অধিকাৰসমূহ তেওঁলোকৰ হাতত তুলি দিম নে সেই প্ৰতিনিধিসকলক আমাৰ নিজৰ নিয়ন্ত্ৰণত ৰাখিম এতিয়া কথা হ'ল আমি গাঁৱলৈকে আহিলে তেওঁলোকক যদি আমি পইচা নোখোজোঁ তেওঁলোকক যদি আমি খানা খাবৰ কাৰণে হওক বা নামঘৰটোৰ কাৰণে হওক বা বিভিন্ন কথা কৈ তেওঁলোকৰ পৰা যদি পইচা নোখোজোঁ তেতিয়া কি তেওঁলোক আমাৰ প্ৰতিনিধি হৈ যাব নেকি তেতিয়া কি তেওঁলোক পুঁজিপতিৰ প্ৰতিনিধি নহ'ব নেকি নহয় তাৰপিছতো তেওঁলোকে পুঁজিপতিৰে প্ৰতিনিধি হৈ থাকিব কিয়নো বিশাল বিশাল ৰেলী হেলিকপ্টাৰ পোষ্টাৰ ব্যাপক প্ৰচাৰ সমদল এনেকুৱা বিভিন্ন ধৰণৰ কাম কৰিবৰ কাৰণে জনসভা এইসমূহ আয়োজন কৰিবৰ কাৰণে তেওঁলোকক 1 কোটি টকাৰ প্ৰয়োজন হয় আৰু সেই প্ৰয়োজনখিনি পূৰণ কৰিবৰ কাৰণে তেওঁলোকে কিছুমান ধনী মানুহ পুঁজিপতিৰ ওচৰত হাত পাতিবই আৰু তেওঁলোকৰে প্ৰতিনিধি হ'বই যদিও বা আমি নিজে হয়তো ক্লাবঘৰটোৰ কাৰণে বা নামঘৰটোৰ কাৰণে পইচা নোখোজোঁ তথাপিও তাৰপিছতো তেওঁলোক পুঁজিপতিৰে প্ৰতিনিধি হৈ থাকিবলৈ বাধ্য কিন্তু তথাপিও এই অনুৰোধ কৰাৰ উদ্দেশ্য এটাই যাতে আমি প্ৰথমতে এনেকুৱা এটা অৱস্থানত থাকিব পাৰোঁ সৰ্বসাধাৰণ ৰাইজ 90% জনগণ যি জনগণে
কব পাৰে বুকুত হাত দি যে মই তেখেতক পৰা পইচা খোজা নাই, গতিকে তেওঁৰ পৰা আমি এটাই বস্তু বিচাৰোঁ যে সেইটো হ'ল আমাৰ সমষ্টিৰ, আমাৰ দেশখনৰ উন্নয়ন। সেইকাৰণে যে নিৰ্বাচনৰ সময়ত যে ব্যাপক খৰচবিলাক হয়, ক'ৰ পৰা কেনেকৈ সেই পইচাবিলাক আহে ৰাজনৈতিক দল বা প্ৰাৰ্থীসকলৰ ওচৰলৈকে, এয়া এটা বহুত ডাঙৰ প্ৰশ্ন বুলি আমি ভাবোঁ। আৰু তাৰ আঁৰতে আচলতে সমূহ দুৰ্নীতিৰ, সমূহ যিমানবিলাক কেলেংকাৰী তাৰ শিপা তাতেই থাকে বুলি আমি বিশ্বাস কৰোঁ। আৰু সেইকাৰণে আমি ভাবোঁ যে নিৰ্বাচন আয়োগে এনেকুৱা এটা নিয়ম প্ৰৱৰ্তন কৰিব লাগে য'ত প্ৰতিজন ৰাজনৈতিক দল, প্ৰতিজন প্ৰাৰ্থীয়ে নিৰ্বাচনত প্ৰচাৰ কৰাৰ কাৰণে সম সুবিধা, সম ব্যৱস্থা, সম উপায় অৱলম্বন কৰাৰে সুযোগ পায়। সকলো প্ৰাৰ্থীৰ কাৰণে সমান সুযোগ, সকলো ৰাজনৈতিক দলৰ কাৰণে সমান সুযোগ, একেখন মঞ্চ য'ৰ পৰা তেওঁলোকে নিজৰ উদ্দেশ্যসমূহ, তেওঁলোকে শাসন পালে কেনেকৈ শাসন কৰিব সেই কথাসমূহ অসমৰ জনগণক ক'ব পাৰে, তেনেকুৱা এটা উপায় আমি কেনেকৈ উলিয়াব পাৰোঁ তাক সকলো বিজ্ঞজনে চিন্তা কৰা উচিত বুলি আমি ভাবোঁ। আৰু নহ'লে যদি কেৱল প্ৰচাৰৰ চমকৰ ওপৰতেই নিৰ্বাচনী ৰাজনীতি, ভাৰতবৰ্ষ গণতন্ত্ৰ নিৰ্ভৰশীল হৈ থাকে, তেতিয়াহ'লে আমাৰ বাৰে বাৰে এখন নাটকেই খেলি থাকিব লাগিব। আমি ছাপ'জ কংগ্ৰেছক বেয়া পালোঁ, তাৰপিছত বিজেপিক আনিলোঁ, তাৰপিছত বিজেপিক বেয়া পালোঁ ধৰা হ'ল, তাৰপিছত কংগ্ৰেছক আনিলোঁ, কংগ্ৰেছক আকৌ বেয়া পালোঁ, তাৰপিছত আকৌ বিজেপিক আনিলোঁ, কিন্তু সমস্যাবিলাক একেই থাকি যাব। আমি বিচাৰোঁ ভাৰতবৰ্ষ সঁচা অৰ্থত এখন পৃথিৱীৰ সৰ্ববৃহৎ গণতান্ত্ৰিক দেশ হৈ উঠক। ধন্যবাদ।